এতিয়া 23 নম্বৰ প্ৰশ্নটো কি কৰিছে ইউক্লিডৰ বিভাজন কলন বিধি ব্যৱহাৰ কৰি এইটো কি আছে কৰি 272 আৰু 148 ৰ গসাউ নিৰ্ণয়ত জড়িত সোপানবোৰ হৈছে তো আমাৰ যেহেতু 272 টো ডাঙৰ হয় এফালে 148 তো 272 আগত আহিব তো এইটো প্ৰথম হ'ব তো দুই টকাটো কিমানটো আছে অপচন এ আছে না আৰু অপচন বি আছে পিছত নেক্সট 148 থাকাটো ইফালে আহিব 148 নেক্সট এনেকৈ তো আমাৰ দুই নম্বৰত আছে ওকে এইটো প্ৰথমতে আহি গ'ল এক নম্বৰত আহি গ'ল পিছত দুইটো মানে প্ৰথমত আহিব তো দুই প্ৰথম টকা এইটো আছে নেক্সট কি আহিব 148 টো আগত আহি যাব এইটো ইয়াত আহি যাব তো 148 টকা এইটো 1 নম্বৰটো সেকেন্ড 1 টকা 2 পিছত 1 তো 2 পিছত 1 টকা এইটো আছে তো অপচন এইটো আমাৰ শুদ্ধ হ'ব ওকে বাকিবোৰ আমি চাই থাকিব নালাগে যেটো আমি প্ৰথমতে মিলালো পিছত যেটো আমি প্ৰথমতে মিলাই দিলো 2 আৰু 1 আৰু ইয়াত 2 আৰু 4 আছে এইটো নহব তো এইটো আমাৰ অপচন এইটো শুদ্ধ উত্তৰ হ'ব ওকে নেক্সট কোৱেশ্চন নম্বৰ 24 কি বুলি কৈছে যিকোনো যোগাত্মক অখণ্ড সংখ্যা m ৰ বাবে প্ৰতিটো যোগাত্মক যুগ্ম সংখ্যাৰ আৰ্হি ওকে কি কৈছে যিকোনো যোগাত্মক অখণ্ড সংখ্যা m ৰ বাবে যিকোনো যোগাত্মক যুগ্ম সংখ্যা মানে জুৰীয়া সংখ্যাৰ আৰ্হি কি হ'ব সদায় এটো হ'ব 2m দুই লগত পৰণলে যুগ্ম সংখ্যা হ'ব বা শেষত +2 থাকিলে হ'ব ওকে দুটো হ'ব মানে যুগ্ম সংখ্যা 2m +2 থাকিলে হ'ব 2m +1 আছে তো এটো অযুগ্ম হৈ যাব এটো +1 আছে অযুগ্ম হ'ব এটো আছে -1 এটো আমাৰ কি হ'ব যুগ্ম হ'ব পাৰে অযুগ্ম হ'ব পাৰে এটো b টো যুগ্ম হ'ব পাৰে অযুগ্ম হ'ব পাৰে তো আমাৰ যেটো যুগ্ম বুলি কৈছে অপচন সি টো শুদ্ধ হ'ব যিকোনো সংখ্যা যদি মই জুৰীয়া সংখ্যাক 2 ৰে পূৰণ কৰো জুৰীয়া হ'ব যদি মই বিজোড়ীয়া সংখ্যাক 2 ৰে পূৰণ কৰিলে হ'ব জুৰীয়া হ'ব মানে যুগ্ম সংখ্যা মানে নেক্সট কোৱেশ্চন নম্বৰ 25 টো কি বুলি কৈছে দুটা সহমৌলিক সংখ্যা x আৰু y ৰ গসাউ আৰু লসাগু ক্ৰমে ওকে দুটা সহমৌলিক সংখ্যা মানে এনেকুৱা সংখ্যা জাগাৰ আমি কটাকটি কৰিব নোৱাৰো যেটো একেবাৰে লঘিষ্ঠ আকাৰত আছে ওকে তো এই দুটাৰ কি হয় উৎপাদক একো মিলি নাথাকে এটো কি মিলি থাকে 1 মিলি থাকে নেটো যেহেতু 1 মিলি থাকে সেইকাৰণে আমাৰ গসাউ হৈ যাব 1 ওকে আৰু যেহেতু দুটা সহমৌলিক সংখ্যা হয় তো লসাগু লগত দুটা পূৰণ কৰিব লাগে তো x * y হৈ যাব xy তো আমাৰ হৈ যাব গসাউ HCF টো হ'ব 1 আৰু লসাগু LCM হৈ যাব আমাৰ কিমান হ'ব xy তো 1 আৰু xy প্ৰথমতে গসাউ কৰিছে 1 আৰু xy তো অপচন সি টো হ'ব আমাৰ শুদ্ধ উত্তৰ ওকে এৰ এক্সাম্পল এটা তোমালে লব পাৰা 2 আৰু 3 কো মিলি থাকানে 1 মিলি আছে মানে দুইটাকো একেৰে হৰণ যাব আৰু ইফালে সেইকাৰণে গসাউ 1 আৰু দুটা পূৰণ কৰিলে 2 * 6 লসাগু প্ৰশ্ন নম্বৰ 26 to 20 নম্বৰ 26 নম্বৰ কোৱেশ্চন p স্কয়ার = 32/50 দি আছে p ৰ মান তো যদি মই ফালৰ পৰা স্কয়াৰটো উঠাই দিও এফালে ৰুট আহি যাব 32/50 ৰুট আহাৰ লগে লগে এইটো আমাৰ যাব অপৰিমেয় সংখ্যা আমাৰ অপচন ডি টো শুদ্ধ উত্তৰ এটা 27 নম্বৰ প্ৰশ্নটো এটো মেট্ৰিকত অহা প্ৰশ্ন 2016 আহিছিল আৰু এটো আহি থাকে মাজে মাজে আৰু ইয়াৰ পাছতো আহিছে ওকে যদি লসাগু 91 আৰু 26 ৰ 182 হয় তো গসাউ কিমান হ'ব এটো সহজ আছে তোমালোকে পাই আছে এটো লসাগু পূৰণ কি হয় গসাউ LCM * HCF কি হয় সংখ্যা দুটাৰ পূৰণফল a * b তো লসাগু আমাৰ কিমান আছে 182 আছে গসাউ আমি নাজানো ওলাব লাগে ওকে আৰু সংখ্যাটা 91 আৰু 26 তো ইফালে 91 into 26 182 ইফালে পূৰণ হৈছে ইফালে গলে হৰণ হৈ যাব 182 91 আৰু 26 এটো 91 90 90 180 আৰু 1 1 2 তো 182 দুবাৰ যাব আৰু 2 এৰে 26 যাব 13 2 26 তো HCF আমি গসাউ কিমান পালো আমি 13 তো আমাৰ কি হ'ব শুদ্ধ উত্তৰ হৈ যাব 13 তো আমাৰ গসাউ হৈ যাব 13 ওকে